আজি মই আপোনালোকৰ আগত এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ আৰু মই এতিয়া বনাম বুলি ভাবিছোঁ পাস্তা, যিহেতু সৰু ল'ৰা ছোৱালীয়ে খাই বিৰাট ভাল পায়। তো অলপমান ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মই দেখুৱাই যাম মই কি ধৰণে আজি বনাব লৈছোঁ। প্ৰথমতে পাস্তাখিনি মই এনেকৈ বইল কৰি ল'লোঁ আৰু পানীখিনি টুকিবৰ কাৰণে অকণমান থৈ দিলোঁ। আৰু মই কাটি ল'লোঁ অকণমান গাজৰ, কেপচিকাম, বিনছ, বিলাহী, পিঁয়াজ আৰু মটৰ কেইটামান লৈ ল'লোঁ। পেনখন গৰম হোৱাৰ পিছত অকণমান ৰিফাইন তেল দি ল'লোঁ। তেল একেবাৰে কমকৈ দিছোঁ আৰু তাৰপিছত মই দি দিলোঁ মোৰ পাচলিখিনি। এইটোতো একেবাৰে ইজি ৰেচিপি হয়, কেতিয়াবা যদি খাব মন যায় এনেকৈ বনাব পাৰে। সকলো পাচলি ভালকৈ দি পেলাই মই অকণমান লৰাই দিলোঁ আৰু 5 মিনিটমানৰ কাৰণে ঢাকন মাৰি থৈ দিম। প্ৰায় হৈ গৈছে, পাচলি সিজি গৈছে আৰু মই বইল কৰি থোৱা পাস্তাখিনি এতিয়া ইয়াতে দি দিম। তাৰপিছত একেলগে দি সকলোখিনি ভালকৈ মিলাই অকণমান ইয়াত মই জিৰা গুড়ি দি দিম আৰু বেলেগ তেনেকৈ একো মছলা নিদিওঁ। অকণমান জিৰা গুড়ি আৰু অকণমান পাস্তা মছলা, এই পেকেটটোৰ আধামানহে দিম মাত্ৰ। আৰু আপোনালোকে যদি ইচ্ছা কৰে বেলেগ মছলাও দিব পাৰে, যিহেতু মোৰ সৰু ছোৱালীয়ে খাব সেইকাৰণে মই বিশেষ একো নাই দিয়া। আৰু তাৰপিছত ভালকৈ মিলাই মই অকণমান নিমখ দি দিলোঁ। আৰু এনেকৈ ভাজি থাকোঁতে অকণমান পানী মাজে মাজে দি থাকিব, নহ'লে লাগি যাব পাৰে। আৰু এতিয়া মই অকণমান চীজ ইয়াতে দি দিম, যিহেতু চীজ দিলে অলপ খাই ভাল লাগে। আৰু লাষ্টত নমোৱাৰ আগে আগে অকণমান টমেটো কেটচাপ দি দিম আৰু এয়া মোৰ হৈ গ'ল আজিৰ পাস্তা। আশা কৰোঁ আপোনালোকে আমাৰ আজি ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পালে আমাৰ ভিডিঅ'টো চাই তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। থেংকছ ফৰ ৱাচিং।